হল একো হোৱা নাই একো হোৱা নাই যদি এনেকে বহি আছ যে প্রেসার চেসার উঠিছে নেকি এ তুমি কই হে এতিয়া প্রেসার কৰিবা মোক বা কিবা এটা কথা কলে জকৰ লাগে ঠিক আছে আজি পৰা একো কথা নকও আৰু নুখুধু হল তো কালি পৰহি সোৱালি আমাক খাখন কৰিব এতিয়া কি হল থানাত কিবা হল নেকি মালবিকা মেডাম আহিছে ইনচার্জ হিচাপে জয়েন কৰিছে ও কালিলেকে আমাক কেকেডা কেকেডা মাটি থাকে আৰু এতিয়া আমাকে উলুটা খাখন কৰিব ইফালে মই একেখন থানাতে ইমান দিনে ঘুলুকি পাগলি আছো কেতিয়া ইনচার্জ হম কেতিয়া এএসআই এসআই হমগে ইয়নো মন মারি আছে লাগি থাককসুন এদিন তো হবই ন তো গিরিয়ার এদিন রাষ্ট্রপতি হব তো রাষ্ট্রপতির ঘৈনিয়া ঘবি আমি খাখন করিম দেখ ধ্বংস সব ধ্বংস হয়ে গেল যেদিনাখন সেইজনী আহিলে সেইদিনাখনে বৃহৎ ক্ষতি চালা এখনে মাত্র সাইকেল তার পিঠে উঠি চলি আছিল এতিয়া সেইখনো নাইকিয়া হল ইমানকে কলো বোলো সাইকেলখন লগত লৈ যাও নিদিলে সেইখন লগত লৈ যোৱা হলে কি ক্ষতি হল হয় সব শেষ বরবাদ বস্তুখিনি কিয় তলত পেলাই আছে চাইকেলখন ভাল লাগিছে যদি লৈ যাওক কেজি হিচাপত দি দিম শুনিছে লওক চাহ কাপ খাওক আৰু এপাক থানা পা হওকগে কিয় মই ঘৰত থাকিলে কি অসুবিধা হয় অসুবিধা হোৱা নাই কিন্তু ডিউটি সময়ত এনেকে ঘৰত থকাটো ভাল কথা হোৱা নাই নহয় মই কি নেজানো নে জানে তেতিয়া হলে চাকৰিটোৰ কথা নাই জানো নে বাদ দিয়াহে চাকৰি যত ইমান মানসিক অশান্তি তেনেকুৱা চাকৰি মই কৰিবলৈ নাই তাই হওক কালি পৰহি ছোৱালী এতিয়া আমাক শাসন কৰিব আৰে দুই এটা পৰীক্ষাত পাছ কৰিলে কি আমাতকে অভিজ্ঞতা বাঢ়ি গ'ল নেকি যত সন্মান নাই যত মূৰ তল কৰি থাকিব লাগে তাত এই অমুকাই চাকৰি নকৰে হয় মই ট্ৰেঞ্চফাৰ ল'ম নহ'লে ৰিজাইন দি দিম চাকৰি কি মই নোখোৱাকৈ নমৰ আহ আগৰ তাৰমানে কোনোৱে নাই থানাখনত নাই মইহে এতিয়া চিকৰ হৈ থানাখন তলফালৰ পৰা ধৰি আছো বাকীটো চব ভাগে ভাগে গ'লগে পিছে আপোনাৰ খবৰ কওকচোন বিয়া বাৰু কিবা নিমন্ত্ৰণো একো নেপালোঁ কিয় নিমন্ত্ৰণ দিয়া হ'লে আপুনি আহিলহেঁতেন নেকি অঁ গ'লোহেঁতেন থানাততো আপোনাৰ কথা ওলাই থাকে সেইকাৰণে একো খবৰ এটাও নাই অঁ ফোন কৰা অৱশ্যে হোৱা নাই মই সেই যোৱাকালি মণিকো কৈছোঁ বোলো বাইদেউ আমাৰ থানাত জইন কৰিছে বোলো এতিয়াহে কাম কৰি ভাল লাগিব আৰু আপোনাৰ তলত কাম কৰা এটা সোৱাদ আছেতো হেল্ল' ৰত্নকুমাৰী জ্যোতিষী কিৰুয়ঙৰ তৰফৰ পৰা আগবঢ়োৱা প্ৰশ্ন উত্তৰ শিতানৰ এই সপ্তাহৰ প্ৰশ্ন আপোনালোকৰ বাবে কে কে মোহনক ভগৱান শ্ৰীকৃষ্ণই কোনটো পৰ্বত দাঙি ধৰা বুলি সুধিছিল এ গোবৰ্ধন পৰ্বত বি কৈলাশ চি হিমালয় ডি এটাও শুদ্ধ নহয় এই প্ৰশ্নৰ শুদ্ধ উত্তৰ দিওঁতাৰ মাজৰ পৰা লাকি ড্ৰ যোগে নিৰ্বাচিত হোৱা দুজন বিজেতাই লাভ কৰিব জ্যোতিষী কিৰুয়ঙৰ তৰফৰ পৰা একোটাকৈ মুকুতা আপোনাৰ উত্তৰ আমালৈ এছ এম এছ যোগে প্ৰেৰণ কৰক লিখক ৰেঙনি স্পেচ বি অ' পি স্পেচ আপোনাৰ উত্তৰ এ বি চি নে ডি আৰু পঠিয়াই দিয়ক 56161 নম্বৰত অথবা আপোনাৰ উত্তৰ আমালৈ হোৱাটছআপো কৰিব পাৰে আমাৰ হোৱাটছআপ নম্বৰ 8136086690 নম্বৰ আৰু